কাময় হৈ উঠিল সাহিত্য সভাতলি কা বিৰোধী ধনীৰে আছু সভাপতিয়ে গৰম কৰি তুলিলে অসম সাহিত্য সভাৰ বাৰপতীয়া অধিৱেশন এতিয়া 2024 চনৰ লোকসভাৰ নিৰ্বাচন অহাৰ লগে লগে বিজেপি দলটোৰ পুনৰ মনত পৰিছে যে কাখন আমি মাতিব লাগে আৰু যেতিয়া লোকসভা নিৰ্বাচন আহে বিজেপিৰ কাকা আৰম্ভ হৈ যায় সৰম বেমেজালি আৰু বিশৃংখলতাৰে মৰিগাঁও বাৰপূজিয়াৰ পাছুৰজা সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হৈছে সাহিত্য সভাৰ অধিৱেশন ইয়াৰ মাজতেই সভাৰ বিশেষ বাৰ্ষিক অধিৱেশনত অংশগ্ৰহণ কৰি আছু সভাপতি উৎপল শৰ্মাই ঘোষণা কৰিলে কাৰ বিৰুদ্ধে কঠোৰ স্থিতি সমালোচনা কৰিলে শাসকীয় বিজেপি দলক বিশেষকৈ কেন্দ্ৰীয় চৰকাৰ তেওঁলোকৰ নাগৰিকত্ব সংশোধনী আইনলৈ বিশেষ সময়ত মনত পৰে যেতিয়া লোকসভাৰ নিৰ্বাচন আহে 2019 চনত লোকসভাৰ নিৰ্বাচনত পশ্চিমবংগৰ আসনকেইখন দখল কৰাৰ লক্ষ্যৰে স্বাৰ্থত লোভত তেওঁলোকে সমগ্ৰ দেশত অৰাজকতাৰ সৃষ্টি কৰিলে ইফালে সাহিত্য সভাৰ সমান্তৰালকৈ কাৰ বিৰোধিতাৰে উত্তাল হৈ পৰিল গুৱাহাটী মহানগৰ ডক্টৰ হিৰাণ গোহাঁইৰ নেতৃত্বত প্ৰতিবাদত বহিল প্ৰতিবাদকাৰী দল কা বাতিল কৰাৰ দাবীৰে মহানগৰীৰ দীঘলীপুখুৰীৰ সমীপত এন চি পি দলৰ কাৰ্যকৰীৰ বাকৰিত নাগৰিকত্ব সংশোধনী আইন বিৰোধী সমন্বয় সমিতিয়ে হাত তলে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট